তোমাৰ শুনিবলৈ কৈছিলে মুখখন ভাল মুখখন ভাল ভালকৈ ভাল এইটো পাৰিবা আজি পৰা মুখত গামোচা নবন্ধাকে বা মাস্ক নলগাকে নাহো এতিয়া মই ঘৰলৈ ঘূৰি যাম চাইকেল ল আৰু এইটো চাইকেল ঘূৰ বিস্কুট লৈ যাওক মোৰ সেইটোত অসুবিধা নাই আপুনি কেঁচুৱাটো মই লঘোনে নাই আকৌ বুজি পাইছে নাই সেইটো কিনক ৰুমাল আছে নাই এই স্কুটি লৈ পেলাই আপুনি যাওক বিস্কুট লওক আৰু ঘৰলৈ যাওক দেই বিস্কুট লৈ ঘৰলৈ যাওক ঘৰ যাওক।